গুৱাহাটীত সংঘটিত হৈছে ভয়ংকৰ ঘটনা আৰু একেটা পৰিয়ালৰে চাৰিজনৰ সদস্যৰ ওপৰত একবাৰ আক্ৰমণ কৰিছে, এটা চল্লিছজনীয়া দৰে আক্ৰমণ কৰিছে একেটা পৰিয়ালৰ চাৰিজন সদস্যক। এই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক, এটা বিগ ব্ৰেকিং নিউজ জনাই আছো, একেটা পৰিয়ালৰে চাৰিজন সদস্যৰ ওপৰত আক্ৰমণ কৰিছে আৰু এটা চল্লিছজনীয়া দলে আক্ৰমণ কৰিছে এটা পৰিয়ালৰ চাৰিজন সদস্যক। আৰু গুৱাহাটী মহানগৰীত পুনৰ সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা আৰু চল্লিছজনীয়া দলে আক্ৰমণ কৰিছে একেটা পৰিয়ালৰ চাৰিগৰাকীকৈ সদস্যক আৰু আহত হৈছে জৰুণা খাতুন আৰু সংকটজনক অৱস্থাত আটাইকেইজনক হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। আৰু ভূমি বিবাদৰ ফলতে এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। মই জনাই আছোঁ তাইৰ ভিতৰত দৰ্শকসকলক, এটা ডাঙৰ খবৰ, গুৱাহাটী মহানগৰীত সংঘটিত হৈছে পুনৰ এক ভয়ংকৰ ঘটনা। খাওকুচিৰ সমীপত এই ঘটনা সংঘটিত হৈছে, ভূমি বিবাদৰ ফলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু ভূমাফিয়াই পৰিয়ালটোক আক্ৰমণ কৰা বুলি অভিযোগ উত্থাপন হৈছে। আৰু চল্লিছজনীয়া এটা দলে আক্ৰমণ কৰিছে একেটা পৰিয়ালৰ চাৰিজন সদস্যক। আৰু গুৱাহাটীত পুনৰবাৰ একেটা পৰিয়ালৰ চাৰিজন সদস্যক আক্ৰমণ চলিছে, চল্লিছজনীয়া এটা দলে আক্ৰমণ কৰিছে আৰু ভূমি বিবাদৰ ফলত এই সম্পূৰ্ণ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। ভূমাফিয়াই আক্ৰমণ কৰিছে জৰুণা খাতুন, আয়েছা আহমেদ, সাজিদা বেগম আৰু আবু বক্কৰ আলী হোসেনক। ডাঙৰ খবৰ জনাইছোঁ, এই মুহূৰ্তত মন্তব্য আহি পৰিছে, মন্তব্য শুনাম। এতিয়া তাৰমানে আমাৰ এই কাকা লাগে, কাকাই তাৰমানে ক'লে যে মাটিৰ কাগজখিনি কমপ্লিট হোৱা নাই, এতিয়া আমি দালালবিলাকে তাতে সোমাই মানে নানান ধৰণৰ চিকুটি আহে, কি কৰে মানে দপদপনি আহে, আমাক দম দিয়ে তোমালোকে ওলাই যাবা ইয়াৰ পৰা, কিবা এটা পইচা লৈ পেলাই তোমালোকে ইজি ৰিক্সা কিনি পেলাই চলি খাই থকা ভাড়া ঘৰত যোৱা, আমাক দম দি থাকে, দম দি থাকে। এতিয়া আমি চাওঁ কি কৰা তোমালোকে, তাৰপিছতে আমাৰ এই বৌ হয় বৌ এতিয়া কাগজ পত্ৰ কমপ্লিট এতিয়া বনালে, বনাই মেলি ইহঁতে আহিলে, বৌয়ে কৈছে তোমালোকে ইমান বছৰৰ পৰা আছা কিবা এটা পাবা, হা তাৰপিছতে বৌয়ে এতিয়া কাগজ পত্ৰ লৈ পেলাই ঠিক কৰিব আহিছিল আৰু বস্তুখিনি, দেখা পাইছে দালাল পঢ়ি বহি আছে দুই এটা, বাকীগিলা মনে মনে আছে, পিছত আন্ধাৰৰ সুযোগ লৈ পেলাই ৰাজু খান, আমান আলী, ৰমেন আনচাৰী, হা আনচাৰী বুলি খাওকুচি ডনভক্স আপোনাৰ লৈ থাকে, ৰাজু আলী আপোনাৰ এই আই পি ডি বেকচাৰী থাকে আৰু আমান আলী পটামাৰী আই পি ডি বেকচাৰী থাকে, বুজিলে এইবিলাক মুঠ কেইজনমান মানুহ দালালত, দালালত আপোনাৰ আৰু নূৰ বুলি এজন আছে, নূৰ ক'ত থাকে, ইয়াতে থাকে আপোনাৰ হেৰি, আমি তাতে সোমাইছিলোঁ কিন্তু গধূলা সময়ত দালাল আহি কিনে মানে কুকুৰা ধৰা কৰিছে। কিমান বছৰৰ পৰা আপোনালোকে মাটিটো এইটো আপোনালোকৰ? আমাৰ মানে মোৰ ফাদাৰে কিনা মাটি হয়, এইটো বহুত পুৰণা হয়, ফাদাৰৰ নামত আছিল, মাজতে মোৰ ফাদাৰৰ নামত আহিল মাটিটো, সেইটো মাটিয়ে আমি হেৰি কৰিলোঁ, তাতে সোমালোঁ, দিনটোতো ঠিকে আছে, আন্ডাৰ হোৱাৰ সময়ত মানে চান্স পাই কিনে সিহঁতেও কেইজন লোক আহিছিলে পহাৰ কৰিবলৈ, কেইজন লোক আহিছিল, পঞ্চাছ ষাঠিজন মানুহ আহিছিল, হাতে হাতে আপোনাৰ বেম্বু ষ্টিক ধৰিছে, যাক যেনেকৈ পাইছে সেনেকৈ মাৰিছে আৰু। কাক কাক পহাৰ কৰিছে এতিয়া? তাত মানে এতিয়া মোৰ মা হয়, তেওঁক প্ৰহাৰ কৰিছে, মোকো কৰিছে, তাৰপিছত তেওঁলোক তাতে আছিল তেওঁলোককো প্ৰহাৰ কৰিছে, সিহঁতে চলাইছিল, চলোৱাতে শিল মাৰিছিল, শিল মাৰোঁতে ইঞ্জিয়ৰ্ড হৈছে সিহঁতে, মোৰ মামী কেইটামানো আছিল তেওঁলোকৰো বহুত বেয়াকৈ ইঞ্জিয়ৰ্ড হৈছে, তেওঁলোকে অহা নাই আৰু কিবা এটা কাৰণ, হাতত মৰণাস্ত্ৰ লৈ আহিছিলে নেকি, বন্দুক চন্দুক কিবা লৈ আহিছিল, বন্দুক নাছিল, দাও চাও আছিল। কি ক'ব বিচাৰে বা গোটেই ঘটনাটো? গোটেই ঘটনাটোত আৰু আমাৰে মাটি যদি দালালে ওলাই দিয়ে এনেকুৱা আমাক, যে চৰকাৰলৈ অনুৰোধ থাকিল আৰু আমাৰ কাৰণে যি সহায় কৰিব পাৰে। নাম কি কি আছিলে, কুকুৰা কোনে পহাৰ কৰিছিলে, নাম জানে নেকি আপোনালোকে? নাম এনে দেখাত আমান আলী আছিল তাতে স্পটত, ফাৰুক আলী খান আছিল, তেওঁলোকৰ আগতেও এনেকুৱা কেছ হৈছে, আগতেও আমি কেছ দিছোঁ, একশ্যন হয় আৰু ওলাই আহে, সিহঁতে কিবা হয় সেইটো গম নাপাওঁ।